মোৰ সুইচাইড নোটত শূন্য তোমাৰ অস্তিত্ব। সেই যে ডায়েৰীখন, মই আবদ্ধ কৰি ৰখা হাঁহি কান্দন, মৰম অভিমান আৰু ফাগুনত উৰি অহা কবিতাবোৰ, সেই যে তুমি পঢ়ি ভাল পোৱা আৰু উকা বুলি জানিও লুটিয়াই ভাল পোৱা পাঠবোৰ, আজিৰ পৰা উকা হৈয়ে ৰ'ব। আজি গৰ্ভতেই মৃত্যু হ'ব পোহৰ বিষাদ, ৰ'দ বৰষুণ আৰু তোমাৰ অভিমানৰ কবিতাবোৰ। শীতৰ সন্ধিয়া এটি তুমি গুঠা চুৱেটাৰ এখন যাচি চুমা এটাৰ প্ৰতীক্ষা কৰিবা বুলি ভাবিছা নেকি? যদি ভাবিছা তেন্তে মৃত্যু হ'ব সেই সপোনটিৰ, চুমাবৰ প্ৰতীক্ষা হৈয়ে ৰ'ব। তুমি চকুলো নুটুকিবা, তোমাৰ হাঁহিবৰ যে মোৰ তেতিয়াও প্ৰিয় হৈ ৰ'ব। মন ন আৰু কি, চিগাৰেটৰ দৰে প্ৰিয় সাজি শেষাগ্নিত সকলোৰে শংকা হৈ পৰে। সেয়ে হয়তো গছকি মোহাৰি যায় প্ৰতিটো বাৰী। যাওঁ দিয়া, সুখী হওক সিহঁত। তুমি হাঁহি থাকা, তোমাৰ হাঁহিবৰ যে মোৰ তেতিয়াও প্ৰিয় হৈ থাকিব। ডায়েৰীৰ এক পাতখিলা আপোনবোৰলৈ পুৰাণা, অথচ শূন্য কৰি থৈ গলো এন্ধাৰৰ সেই পথ হাঁহি হাঁহি যি পথেৰে মৃত্যু নামি আহিছে।